কবিতা আবৃত্তি করি। কবিতাটোর নাম হচ্ছে বৰদৈচিলা। চতৰ বিহুত বৰদৈচিলা মাকৰ ঘৰলৈ যায়, গছ গছনি ঘৰ দুৱাৰ নিয়ে উৰুৱাই, শিলদৌল বাঢ়ি মেলিছে ঢাপলি, লগত দিছে লগৰীয়া যতবা মাউলী, আউল বাউল চুলি মেলি মাৰিছা কিয় লৰ, লাহে দিও গলে দেখোন পাবা আমাৰ আগত, চোতালত দিছো বৰপিয়া আকৌ পানী কাটে, মূলৰ মূলৰ চুলি মেলি যোৱা ৰজা ৰাজবাটে, মাৰাই দিব মাধৈ ফুল বাপেৰে দিব পাৰে, ককাৰে দিব কাপোৰ কানি ভাইৰাই দিব কেনে, শুবলৈ দিব মিতাল পাতি বগলৈ দিব পেৰা, খাবলৈ দিব জহা দানত দুৱা বজা চিৰা, কাপোৰ কৰি মাতিছো আমি লাহে ধীৰে যোৱা, আমাৰ পজা ঘৰ কেইটি ভালে ভালে থোৱা। নমস্কাৰ।